মর্নিং এভরিওয়ান মই পিঙ্কে মোর অন্য এটা ব্লগলে আপনাদের সকলকে স্বাগতম জানাইছো মই আজি রাতিপুৱাৰ পৰা ব্লগটো আৰম্ভ কৰিব লৈছো আৰু ভাবিছো আপোনালোকৰ লগত কিছু বস্তু শেয়াৰ কৰো আজি মই ৰাতিপুৱা গা পা ধুই আহিয়ে ব্ৰেকফাস্ট বনোৱাৰ আগতে এটা কাম কৰিলো ব্ৰেকফাস্টটো খাই আজৰি হওঁ মানে মোৰ কামটো হৈ থাকিব আৰু তাৰ পিছত মই কি কৰিব পাৰো আপোনালোকক দেখাই থাকিম আহক মই ৰাতিপুৱাই ৰাতিপুৱাই ব্লগটো আৰম্ভ কি দি কৰিছো আপোনালোকক দেখাও এখিনি দেখিছে এখিনি বুট লৈছো মই এখিনি বুটখিনি মই এতিয়া এটা কেৰাহী গৰম কৰি এখিনি ভাজি লওঁ প্ৰথম বুটখিনি ভাজি কি কৰো মই আপোনালোকক দেখাই থাকিম কিন্তু প্ৰথমতে এটো কালিয়ে ভাবি থৈছিলোঁ আজি ৰাতিপুৱা কৰিম বুলি সেইটো কাৰণে ভাবিছোঁ ৰাতিপুৱাই কৰি লওঁ কামটো নহ'বা থাকিলেই থাকি যায় তো কেৰাহী গৰম কৰি লৈ মই গেছ অন কৰি দিলোঁ বুটখিনি ভাজি লওঁ ভাজি লৈ ব্ৰেকফাষ্ট বনাম আমি এইটো প্ৰথম এইটো কাম কৰি লওঁ নহ'বা ব্ৰেকফাষ্ট বনোৱাত লাগিলে এইটো থাকি যাব ব্ৰেকফাষ্ট কৰাৰ পিছত আকৌ ইটো সিটো কাম ওলাই থাকিব আৰু এইটো আজিও থাকি যাব নহ'লে বা সেইটো কাৰণে ভাবিছোঁ আজি ৰাতিপুৱাই এইটো কাম কৰি লওঁ তাৰপিছত ব্ৰেকফাষ্ট লাইট বুট ব্ৰেকফাষ্ট আৰু এনেই লুচি আৰু কিবাকিবি থাকিব লগত আপোনালোকক দেখাম বাৰু ব্ৰেকফাষ্টটো কি কৰোঁ তাৰপিছত ভাতটো কি কৰোঁ দেখাম তাৰপিছত আবেলি আজি এটা বস্তু বনাম বুলি মই ৰেডিকৈ ৰাখিছোঁ যিটো বস্তু নেকি চাহৰ লগত সকলো মানুহে খাই ভাল পায় আৰু মই আজি গধূলি বনাম সেইটো আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ৰেচিপিটো মই দেখাম চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে আপোনালোকে মোৰ চিঙৰা ৰেচিপিটো চালেনে কেনেকুৱা পালে বাৰু চিঙৰা ৰেচিপিটো চাই চিঙৰাকেইটা খাবলৈ ইমান টেষ্টি হৈছিল নহয় আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰিব বৰ ধুনীয়া হৈছিল চিঙৰাকেইটা খাবলৈ একে ইজি হয় একদম বজাৰৰ চিঙৰা নিচিনা হৈছে কাৰণ ধনিয়া আৰু জিৰাখিনি যে খুন্দি খুন্দি দিছোঁ মুখত এটা দুটা লাগিছে বিৰাট ভাল লাগিছে তাৰমানে এতিয়া মই এইখিনি ভাজি লওঁ এয়া দেখিছে বুটখিনি মোৰ ভজা হৈ গ'ল এয়া ফাটি ফাটি আহিছে বুট ফুটিবলৈ আৰম্ভ কৰিছে এয়া মোৰ বুট ভজা হৈ গ'ল এইখিনি ঠাণ্ডা হওক মই গেছ অফ কৰি দিলোঁ মোৰ বুট ভাজি হৈ গ'ল এতিয়া লুচিখিনি বনাবৰ কাৰণে আটাখিনি মাৰি লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আমাৰ ৰাইজে বোলে আজি লুচিকে খাব সেইটো কাৰণে মই লুচি বেলাত লাগিছোঁ ধুমধাম লুচিত মই দুটামান কালজিৰা দি দিছোঁ তেতিয়া খাই ভাল লাগে এয়া চাওক কালজিৰা ক'লা ক'লা লুচিখিনি বেলি লওঁ এয়া একদম মোৰ ফুলা ফুলা ৰুচি ৰেডি হৈ গ'ল চাওক লুচি ভাজি হৈ গ'ল তাৰপিছত কণী আমলেট বনাই দিছোঁ একে চিম্পুল ব্ৰেকফাষ্ট আজি লুচি আৰু কণী আমলেট আৰু লগত থাকিব মই বনোৱা হোম মেড চচ চচটো যে ইমান টেষ্টি হৈছিল নহয় ল'ৰাকেইটাই ল'ৰা ছোৱালী দুটাই তাৰমানে ইমানেই ভাল পাইছে তাৰমানে লুচিৰ লগত ৰুটিৰ লগত তাৰমানে চবৰ লগতে সিহঁতক চচে লাগি থকা হৈছে আপোনালোকে ইচ্ছা কৰিলে মোৰ চচৰ বনোৱা ৰেচিপিটো ডেছক্ৰিপশ্যন বক্স বা আই বটামত থাকিব আপোনালোকে চাই ল'ব এয়া চাওক লুচি কণী আমলেট আৰু হোম মেড চচ আজি চিম্পুল ব্ৰেকফাষ্ট মই ব্ৰেকফাষ্টটো কৰি লওঁ আকৌ লগ পাই আছোঁ আপোনালোকক ব্ৰেকফাষ্ট কৰি মোৰ ব্ৰেকফাষ্ট কৰি মেলি হ'ল তাৰপিছত অকণমান বাৰাণ্ডালৈ ওলাই আহিলোঁ কাৰণ বতৰটো ভাল ৰ'দো নাই বৰষুণো নাই ভাল বতৰ আজি বহুত ভাল লাগিছে এইটো কাৰণে তাৰপিছত আৰু মোৰ ফুলখিনি দেখিছে এয়া মোৰ বেকত আছে নাৰ্জী ফুলৰ পুলি বহুত হৈছিলে সেইটো কাৰণে মই সৰু সৰু টাবত টাব নহয় এনেকুৱা পলিথিন আৰু সৰু সৰু এনেকুৱা টেমাবিলাকতে ৰুই দিছোঁ হয়নে নহয় নাজানো আৰু চাওক মোৰ মানি প্লাণ্টজোপা কিমান ডাঙৰ হৈছে এজোপা একদম এনেকৈ বগাই বগাই আহি আছে এনেকৈ দি দিছোঁ এজোপা কেকটাছ হয় মোৰ বুটখিনি ঠাণ্ডা হ'ল চাগে বোলক বুটৰ কি বনাওঁ আপোনালোকক দেখাই আছোঁ এইখিনি বুট দেখিছে বুটখিনি ধুনীয়া ঠাণ্ডা হৈ গ'ল মই ব্ৰেকফাষ্ট কৰি মেলি এতিয়া বুটখিনি গুড়া কৰোঁ আপোনালোকে নিশ্চয় গম পাইছে মই আজি এইখিনিৰ পৰা বুটৰ গুড়া বনাম যিটো নেকি ভাতৰ লগত খাই বিৰাট ভাল লাগে বুটৰ গুড়া মই আজি দুপৰীয়া ভাতৰ লগত খাই দেখাম বাৰু আপোনালোকক সেইখিনি চাওক কোনে কোনে এনেকৈ বুটৰ গুড়া ঘৰত বনাই খাই পাইছে বাৰু সেই গুড়া কৰি লওঁ সেইখিনি দেখিছে সেইখিনি অলপ অলপ গুড়া হ'ল সম্পূৰ্ণ হ'ল আৰু মই সেইখিনি চালি লওঁ চালি লৈ যিখিনি গোটা গুটি থাকে আকৌ চালিম প্ৰথম চালি লওঁ এইখিনি Thank you.
বুটৰপৰা মই এখিনি হল হৰলিক্সৰ বয়াম এটা ভৰাইছোঁ এখিনি হৈছে এবাটি বুটৰপৰা এতিয়া মই পুৰা খপ মাৰি ৰাখি দিম তো বিৰাত ভাল লাগে আৰু এতিয়া মই ভাতৰ যোগাৰ কৰি আছোঁ ভাত প্ৰায় হৈছে হি আৰু দাইল হল ভাত হল তাৰপিছত এতিয়া মই এগৰ কাৰী এখন বনাইছোঁ এগ কাৰী এগৰ কাৰী মোৰ চেনেলত কেইবাটাও ৰেচিপি দিয়া আছে এগৰ আপোনালোকে ইচ্ছা কৰিলে আই বটম বা ডেছক্ৰিপশ্যন বক্সত চাই ল'ব মই এতিয়া এগ কাৰী বনাইছোঁ আৰু ভাত হৈছে হি আৰু ভাত খাওঁতে লগ পাম বনাই আছোঁ মোৰ দুপৰীয়া ভাত ৰেডি হৈ গ'ল ভাত খাই লওঁ আৰু আজি দুপৰীয়ানো মই কি কি যোগাৰ কৰিলোঁ মই আপোনালোকক ৰেচিপি নেদেখালোঁ আৰু চিম্পুল এগ কাৰী বনাইছিলোঁ আৰু লগত কিবাকিবি আছে মই আপোনালোকক দেখাওঁ আহক মই আজি দুপৰীয়া ভাতৰ লগতনো কি কি যোগাৰ কৰিছোঁ চাই লওক থালিখন মোৰ আজি মোৰ দুপৰীয়া ভাতৰ লগত আছে ভাত দেখিছেই লগত আছে পিঁয়াজ জলকীয়া নেমু মগু মচুৰ দাইল এইখিনি হৈছে দালি বটা আৰু এইটো দেখিছেনে কিহৰ লাডু দেখিবলৈ কিমান ধুনীয়া লাগিছে পিঁয়াজ জলকীয়া নেমু দি সানিছোঁ ধনিয়া পাত থাকিলে ধনিয়া পাতো দিব পাৰি কিন্তু নাই কাৰণে দিয়া নাই এইটো যে বুটৰ গুড়া বনাইছিলোঁ মই বুটৰ গুড়া হয় আৰু এইখিনি হৈছে তিতাকেৰেলা আৰু আলুৰ পিটিকা হয় তাৰপিছত তিতাকেৰেলা পিটিকা কোনে কোনে খাই ভাল পায় বাৰু মই বিৰাট ভাল পাওঁ ভাজিটোতকৈ পিটিকা কৰি বেছি ভাল পাওঁ সেইটো কাৰণে পিটিকা কৰিছোঁ আজি মই আৰু বনাইছোঁ লগত এগ কাৰী আজি চিম্পুল সেইটো কাৰণে পিঁয়াজ জলকীয়াও লৈ লৈছোঁ লগত এইখিনিয়ে এতিয়া মই ভাতখিনি খাই লওঁ ভাত খাই আকৌ লগ পাই আছোঁ গুড ইভিনিং ফ্ৰেণ্ডছ মই অথনি দুপৰীয়া ভাত খোৱাৰ পিছত আৰু ভিডিঅ' কৰা নহ'লেই তাৰপিছত অকণমান এনেই ৰেষ্ট ল'লোঁ লৈ পেলাই একদম বতৰটো আজি আপোনালোকৰ ফালে কেনেকুৱা বাৰু নগাঁৱত আজি একদম পেলপেলীয়া বতৰ বৰষুণ কিনকিনাই আছে 4টা বজাতে গধূলি হোৱা নিচিনা হ'লেই তাৰপিছত ভাবিছোঁ আম দুটামান আছে কাটি খাই লওঁ তাৰপিছত মই এটা বস্তু বনাম আপোনালোকক দেখাই থাকিম চাই থাকক মোৰ ভিডিঅ'টো বলক তেনেহ'লে আমখিনি খাই লওঁ বিৰাট টেষ্টি বিৰাট ধুনীয়া আম খাই লওঁ মই আম চাম খাই মেলি আজৰি হ'লোঁ তাৰপিছত গোহাঁই চাকিও দিলোঁ দি মেলি এতিয়া গধূলিয়ে হ'ল বতৰো বেয়া পেনপেনাই আছে বতৰডালে তাৰপিছত মই আজি আগবেলা এটা কাম কৰি থৈছিলোঁ আপোনালোকক দেখাব পাহৰিলোঁ ভিডিঅ'টো কৰি মই আজি তিয়াই ৰাখিছিলোঁ এপোৱাতকৈ অলপ বেছি হ'ব বুটৰ দালি ৰাতিপুৱা 7টামান বজাতে তিয়াইছিলোঁ 12টামান বজাত টুকি দিলোঁ আৰু বুটৰ দালিখিনি চাওক এইখিনি হয় এইখিনি বুটৰ দালি তিয়াওঁতে মই এপোৱাতকৈ অকণমান বেছি হ'ব এখন চামুচ দেখিছে এখন মেজাৰমেণ্ট চামুচ হয় এখনৰ একে মুখে মুখে নহয় পাহাৰ কৰি নহয় আধা চামুচ বেকিং পাউডাৰ বেকিং চ'ডা ব্যৱহাৰ কৰিছোঁ আৰু বুটৰ দালিখিনি যেতিয়া তিয়াই দুবাৰমান তিয়াই ধুই ধুনীয়াকৈ চাফাকৈ ল'ব তাৰপিছত বেকিং চ'ডাখিনি দি ল'ব দি পেলাই কোমলাই ৰাখি দিব আপোনালোকে অভাৰনাইট থ'লেও থ'ব পাৰিব কিন্তু মই 12টামান বজাত টুকি দিলোঁ 7টামান বজাৰপৰা টুকি পেলাই এতিয়া চাওক ধুনীয়াকৈ একদম শুকাই গ'ল এখন টাৱলত মেলি ৰাখিছিলোঁ বস্তুটো কোমল হৈ আছে পিটিকিলে ভাগি যায় কিন্তু অকণমানো পানী নথকাকৈ টুকি পেলাব তেতিয়া বস্তুটো খাবলৈ ভাল হয় মই আজি তাৰমানে বুটৰ দালিৰ চানা বনাম যিটো ডালবুট চানা বুলি কয় বনাবলৈ গৈ আছোঁ ব'লক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ মই গেছটো অন কৰি ল'লোঁ অন কৰি এখন কেৰাহী পাতি দিলোঁ অলপ ৰিফাইন তেল দি লৈছোঁ এইখিনি দেখিছে তেল মোৰ গৰম হৈ গ'ল এটা দি চাইছোঁ গৰম হৈছে নে নাই তেল গৰম হৈ গ'ল এইটো কাপেদি মই একাপ একাপকৈ দি এইখিনি ভাজি ল'ম আপোনালোকে চাই থাকক মই কি প্ৰচেছত ভাজিছোঁ
গোটেইখিনি বুটৰ দাইল কেনেকৈ ওপৰলৈ উপঙি আহিছে, এনেকৈ ওপৰলৈ উপঙি আহিলে জানিব লাগিব যে চানা দাইলখিনি ভজা হৈ গৈছে আৰু আৰু অকণমান গোল্ডেন ব্ৰাউন হ'লে মই এইখিনি কাঢ়িব পাৰিম। ওপৰলৈ গোটেইখিনি চানা দাইল ওপৰলৈ উঠি আহিলে জানিব লাগিব আৰু চব ফেন ফেনখিনি নাইকিয়া হৈ গৈছে ক্ৰমান্বয়ে। এনেকৈ গোটেইখিনি মই চানা দাইল ভাজি ল'ম, আপোনালোক গোটেইখিনি ভাজি হোৱাৰ পিছত মই দেখাম কেনেকুৱা হয় চানাখিনি। এয়া দুই নম্বৰ বাৰখিনি দিছোঁ, প্ৰথম এবাৰ কাঢ়িলোঁ মই, এতিয়া দুই নম্বৰ বাৰখিনিও দিছোঁ। একে প্ৰচেছতে মই গোটেইখিনি চানা দাইল ভাজি লওঁ। এয়া মোৰ চানা একে লাষ্টৰ খোলাটো ভাজি হৈ গ'ল, মই গেছ অফ কৰি দিলোঁ। গেছ অফ কৰি দিলোঁ। এয়া এতিয়া যিকণ তেল আছে চাওক কিমান ধুনীয়া হৈছে দেখিছে। এইখিনি চানাৰ জোখত মই এচামুচ ক'লা নিমখ দিছোঁ। ক'লা নিমখখিনি ইয়াত মই দি লৈছোঁ প্ৰথম মছলাখিনি, এখন মেজাৰমেণ্ট চামুচ হয়। এচামুচ ক'লা নিমখ দিছোঁ। ক'লা নিমখ দি আপোনালোকে আকৌ নৰ্মেল নিমখো অকণমান দিব পাৰে, কিন্তু মই দিয়া নাই, ক'লা নিমখেই হ'ব, বেছি নিমখ হ'লেও ভাল নালাগে। মই আধা চামুচ জালুকৰ গুড়া দিছোঁ, জলকীয়া গুড়া দিছোঁ, এয়া ঘৰত বনোৱা জলকীয়া গুড়া হয়, চিলি ফ্লেক্সৰ নিচিনাও হৈ আছে অলপ। এক চামুচ জিৰা পাউডাৰ দিছোঁ আৰু আমচুৰ পাউডাৰ থাকিলে আপোনালোকে দিব পাৰে, মই আমচুৰ পাউডাৰ মোৰ নাই কাৰণে দিয়া নাই। আমচুৰ পাউডাৰটো অপশ্যনেল হয়, আমচুৰ পাউডাৰটো দিলে একদম বজাৰৰ চানাৰ নিচিনা একেই হ'ব, কিন্তু মই এতিয়া বৰ্তমান নাই কাৰণে মই দিয়া নাই। এইখিনি গোটেইখিনি বস্তু মিক্স কৰি লওঁ মই এতিয়া। আপোনালোকে যদি চানাটো বেছি স্পাইচি কৰোঁ বুলি ভাবে জালুক আৰু জলকীয়া গুড়া অলপ বেছিকৈ দি ল'ব, মই নৰ্মেল বনাইছোঁ কাৰণে সেইখিনিয়ে দিছোঁ। এনে ধুনীয়াকৈ মিক্সকৈ লৈ এতিয়া চানাখিনিৰ লগত মই মিক্সকৈ দিম, দিছোঁ গোটেইখিনি। চাওক তেলখিনি কুহি ল'লে, যিখিনি এক্সট্ৰা অইল আছিলে ইয়াত অকণো তেল নাই এতিয়া, মই এতিয়া ইয়াত মছলাখিনি মিক্স কৰি দিম। চানা বনাই হৈ গ'ল, এইখিনি চাওক কিমান ধুনীয়া হৈছে চানা। এতিয়া চানাখিনি বনালেইতো নহ'ব, চাহৰ লগত খাব লাগিব, চাহকাপ খাই লওঁ আৰু আপোনালোকক ক'ম বাৰু চাহ খাই কেনেকুৱা লাগে, চানাখিনি কেনেকুৱা হৈছে, চাহকাপ বনাই লওঁ, চানা সৈতে চাহ খাই লওঁ। চানা চাহ গধূলি, বৰষুণ পৰি আছে, ভালো লাগিছে, চাহ ঘৰত বনোৱা চানা যিহেতু, আৰু চানা চাহ খাই লওঁ। চাহকাপৰ লগতে মই আপোনালোকক আজি এটা বস্তু দেখাওঁ, আজি অনলাইনৰ পৰা দুটামান বস্তু আনিলোঁ, এডাল দেখিছেনে, এডাল চেপেনা, এডাল মোৰ বৰ দৰকাৰী বস্তু হৈ আছিলে, এডাল অৰ্ডাৰ দিলোঁ, এডালৰ লগতে আহিলে এডাল ব্ৰাছ, এপাত দেখিছে, তাৰপিছত এইকেইটা মেজাৰমেণ্ট কাৰ্ড, এইকেইটাও বৰ দৰকাৰ হৈ আছিলে মোৰ। এই আটাইকেইটা বস্তু একেলগে পাই গ'লোঁ যিহেতু, মই ভাবিলোঁ আপোনালোকৰ লগতো মোৰ বস্তুকেইটা দেখাই শ্বেয়াৰ কৰোঁ। বৰ দৰকাৰী হৈ আছে, কিবা পুৰিবলৈ কৰিবলৈও ভাল বা কিবা তেলত দিব কৰিবৰ কাৰণেও ভাল, বিৰাট ভাল বস্তু আনিলোঁ, আপোনালোকক দেখাই দিলোঁ। আৰু চাহকাপ খাই লওঁ মই, চাহকাপ খাই ভাবিছোঁ ভিডিঅ'টো আৰু সাজিলে সিমানতে সামৰোঁ, অন্য এদিন অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ সন্মুখলৈ আহিম। আজিলৈ বাই বাই।